ধুবুৰীৰ চেঙা বিধানসভা সমষ্টিত নৱ নিৰ্বাচিত সাংসদ ৰকিবুল হুছেইন শপত গ্ৰহণৰ পূৰ্বেই সমষ্টিৰ ভোটাৰক ধন্যবাদ জনাবলৈ চেঙাত উপস্থিত হয় ৰকিবুল হুছেইন মাছ জিয়াত নৱনিৰ্বাচিত সাংসদগৰাকীক সম্বৰ্ধনা জ্ঞাপন কৰে সমষ্টিবাসীয়ে ধুবুৰী সমষ্টিৰ ভোটৰ ক্ষেত্ৰত মুখ্যমন্ত্ৰীয়ে কৰা মন্তব্যৰ প্ৰতিক্ৰিয়া সাংসদগৰাকীৰ কেৱল ধুবুৰীয়ে নহয় সমগ্ৰ অসমৰ সকলো জাতি জনগোষ্ঠীৰ লোকে কংগ্ৰেছক ভোট প্ৰদান কৰিছে বুলি মন্তব্য কৰে ৰকিবুল হুছেইনে হিমন্ত বিশ্ব শৰ্মা মুখ্যমন্ত্ৰী হৈ থাকিলে ছাব্বিছৰ বিধানসভা নিৰ্বাচনত বিজেপিয়ে ঊনত্ৰিছখন আসনহে লাভ কৰিব বুলিও মন্তব্য কৰিছে সাংসদগৰাকীক এ আই ডি এফৰ কোনো বিধায়কক কংগ্ৰেছলৈ আনিব নালাগে বুলিও মন্তব্য ৰকিবুল হুছেইন প্ৰতিজন ধ ধুবুৰীৰ ভোটাতা ৰাইজক মই ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ যে তেওঁলোকে গোটেই ভাৰতবৰ্ষত ৰেকৰ্ড কৰি কংগ্ৰেছ দলৰ প্ৰাৰ্থী হিচাপে মোক দহ লাখ বাৰ হাজাৰতকৈ বেছি ভোটত বিজয়ী কৰিছে এইটো এটা ৱৰ্ল্ড ৰেকৰ্ড বুলি কৈ আছে সকলোৱে কিন্তু ইলেকশ্যন কমিশ্যন অৱ ইণ্ডিয়াৰ ৰেকৰ্ডত কৈছে যে এইবাৰ ভাৰতবৰ্ষৰ সকলো কেণ্ডিডেটতকৈ আমাৰ কংগ্ৰেছ প্ৰাৰ্থী হিচাপে ধুবুৰীত আমি প্ৰথম স্থান পাইছোঁ আৰু সেইকাৰণেই এতিয়ালৈকে মই পূৰ্ণাংগ এম পি হ'ব পৰা নাই এম পি হৈছোঁ ইলেক্টেড এম পি আমি এতিয়া আমাক আমাক নিৰ্বাচিত আমি যিদিনা শপতগ্ৰহণ কৰিম আমাৰ এতিয়া শপতগ্ৰহণৰ দিছে তাৰিখ চৌব্বিছ তাৰিখে চৌব্বিছ তাৰিখৰ পিছত যেতিয়া শপতগ্ৰহণ কৰিম তেতিয়া পূৰ্ণাংগ আমি সাংসদ হ'ম এই পূৰ্ণাংগ এম পি হোৱাৰ আগতেই মোৰ মানুহখিনি যি মোৰ কংগ্ৰেছ কৰ্মী প্ৰতিজন তৃণমূল পৰ্যায়ৰ পৰা একেবাৰে মূল আমাৰ জিলা কংগ্ৰেছ আমাৰ এম এল এসকল আমাৰ এই ভোটদাতা ৰাইজ ভোট মোক দিয়া ভোট নিদিয়া সকলো ৰাইজৰ প্ৰতি মোৰ এটা দায়িত্ব আছে সেইকাৰণে পূৰ্ণাংগ এম পি হৈ শপত গ্ৰহণ কৰাৰ পূৰ্বেই মই সেইসকলক ধন্যবাদ জনাবলৈ কৃতজ্ঞতা জনাবৰ কাৰণে মই ইয়ালৈ